নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল ফাল্টু বয়। আজি মই দেখাব গৈ আছোঁ আপোনালোকক অসমৰ এজন ভাইৰেল হোৱা কুকাৰ কেইটামান ভিডিঅ'। বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ। মাছে জীৱন ৰাখিব পাৰে নেকি ক, পাৰিবনে? পাৰিবনে? মাৰে হৰি ৰাখে কোনে, ৰাখে হৰি মাৰে কোনে মাছ। সেইকাৰণে কিছুমানে কওঁ, শুন, কৰোণাত মই বিয়া পাতি কেলা প্ৰেম খেলি আছো মাৰ। Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time. I just been living on. আমি এটা ইনস্পিরেশন পাইছো, আমি এটা মানে অনুপ্রেরণা পাইছো আপোনাৰ পৰা। এটা কি ক'ব আপোনাৰ নতুন দলৰ বিষয়ে? এইটো কি কয়, আমাৰ এই যে ভাৰতীয় জনতা পাৰ্টি যোনটো আহিলে এতিয়া কংগ্ৰেছক প্ৰতিহত কৰি 5 বছৰ যিহেতু আপোনাৰ চৰকাৰ গঠন কৰি সিহঁতে লুটি পুতি খাইছে বুলি আপোনাৰ মুখে শুনিছোঁ। এয়া নৰেন্দ্ৰ মোদী কি ক'ব এতিয়া ৰাফেল চাফেল যে কিনিছে? আজি মোৰ স্বাৰ্থ সন্থা, আজি এইটো কি কি পাৰ্টি আবছো নেকি আপছো আপছো আৰু কংগ্ৰেছ কংগ্ৰেছ আমি সব এক ভাই ভাই। হয় হয়, বিপিএফ বিপিএফ বড়ো পাৰ্টি বড়োগীতানো কৰো আমাৰ বড়োগীতা কৰ আমাৰ সব পাৰ্টি বা পাৰ্টি মেলিছে পইচা ল'ব দেশ চম্ভালিব পাৰিব সিহঁতে নোৱাৰে পাৰিব নোৱাৰে পাৰিব হিমন্ত মামাই আকৌ ইমান ধুনীয়াকৈ দেশ চলাইছে, আপুনি তেখেতক কি ক'ব? এই বালৰ কেলা হেমন্তই দেশ চলাইছে, কাচিন তলৰ দাম, এই কাচিন তলৰ ডিপু মোৰ বিক্ৰী কৰিলে ডিগবৈ, আৰু এইখন কি নুমলীগড়, নুমলীগড় এটা মেচিন বিক্ৰী কৰিলে, আমি অসম বিক্ৰী হৈছোঁ বাহ ক মোদীজী আমাৰ অসমখন বেচিলে বুলিয়ে ক'ব আপুনি এতিয়া কিয় কিয় মোদী অসমখন বেচি এক লিটাৰ কাচিন দালি কিনি পাইছনে, এক কেজি দালি কিনি পাইছনে, এক লিটাৰ মিঠাতেল কিনি পাইছনে, এক কেজি আলু কিনি পাইছনে, কিয়? আহ মোৰ কংগ্ৰেছৰ দৈন্য তেনেকুৱা আছিলে নেকি? কংগ্ৰেছ এই চাউল কোনে আনিলে? চাউল তিনিটকীয়া চাউল হা আকৌ বিজেপি যে ফ্ৰীত চাউল দিছে, লেওৰা কালা ইফালে গা মাৰি দিছে। খবৰদাৰ মোৰ মুখখন বৰ বেয়া। হয় হয়, হেৰি এইটো কি কয় আকৌ আকৌ যে হেৰি এইটো আপোনাৰ বিজেপিয়ে পৰিৱৰ্তন কৰিছে বুলি কৈছে, আপুনি কি কি পৰিৱৰ্তন দেখিছে এতিয়া অসমত? বিজেপিয়ে পৰিৱৰ্তন কৰিছে, এছ ৰাইজে জানক কি পৰিৱৰ্তন কৰিছে, পৰ্যায় লওক মোৰ পিতা মাতাই লওক, আৰু কংগ্ৰেছে কি পৰিৱৰ্তন কৰিছিলে তাক লওক। হয়নে? বেয়া পাইছ নেকি? নাই পোৱা, মোদীজী এতিয়া আপোনাৰ হেৰি যে কৰিছে আমাৰ তৈল তেলবিলাক যে এতিয়া ব্যক্তিগতকৰণ কৰিছে তাৰ বিষয়ে আপুনি কি ক'ব? তহঁতিহে জানো অসম বিক্ৰী কৰিছে, অসমৰ মানুহো পাব বাক। আৰু মোদীয়ে যে আমাৰ গামোচাখন ইমান ডিঙিত লৈ থাকে, বহুত ভাল পায় অসমক দেখোন, কি ক'ব সেইটো? এই ভাণ্ডকি মোদী গামোচা লোৱাটো আপুনি ভাণ্ডকি, এই ভাণ্ডকি, ইয়াৰ নিচিনা ভাণ্ডকি নাই, তাৰ পৰিয়াল নাই, তাৰ গৃহ সংসাৰ নাই, কি বুজি পাব? তোৰ মোৰ গৃহ সংসাৰ আছে আমি বুজি পাইছোঁ, আজি গধূলা 1 লিটাৰ মিঠাতেল, 1 কেজি ডালো।